ইয়ং ক্লাসিক্স পাঠশালাৰ পৰা আমি যোৱা হয় নবোদয় বিদ্যালয়ৰ যিটো ষষ্ঠ শ্ৰেণীৰ প্ৰৱেশ পৰীক্ষা হয় নামভৰ্তিৰ বাবে, ষষ্ঠ শ্ৰেণীৰ নামভৰ্তিৰ বাবে সেই প্ৰৱেশ পৰীক্ষাৰ বাবে আমি গণিতৰ বিভিন্ন ধৰণৰ প্ৰশ্নোত্তৰ দি আছো। আজি আমি 2017 চনত অহা গণিতৰ দুটামান প্ৰশ্নোত্তৰ চাওঁ। তোমালোকে যদি অফলাইন ক্লাছৰ কাৰণে যোগাযোগ কৰিব বিচাৰা, আমাৰ চেনেলৰ ডেছক্ৰিপশ্যনত আমাৰ চেণ্টাৰৰ ৰিজন ক্লাছেছ পাঠশালাৰ এড্ৰেছটো দিয়া আছে, তোমালোকে যোগাযোগ কৰিব পাৰা। আহা আমি আমাৰ প্ৰশ্নোত্তৰ আৰম্ভ কৰো। এক্স, ৱাই আৰু জেডে তেওঁলোকৰ মাজত 8364 টকা 4:6:7 4:6:7 মানে 4:6:7 ভাগ কৰে। এই ধনরাশি জেডর অংশ কিমান? গতি এই যে ভাগ করে কিমান টাকা 8364 টাকা ভাগ করে কেনেকে 4:2 এটাক যদি 4 ভাগ দিয়ে আনটুক কিমান, এক্স যদি 4 ভাগ দিয়ে ওয়াই দিয়ে 6 ভাগ, জেডর দিয়ে 7 ভাগ দিয়ে। গতি আমি এই কেনেকে করি, আমি ধরে লম ধরা হল এক্স ওয়াই জেডর মানে আমি কি করি, ধরা হল এক্স এ কিমান পায়, আমি ছুটিকে লিখেছি এক্স এ পায় এক্সৰ ভাগ, এক্সৰ ভাগ কিমান, এক্সৰ ভাগ 4x টকা, ওয়াইৰ ভাগ কিমান হ'ব 6x টকা, আৰু জেডৰ ভাগ কিমান হ'ব 7x টকা। এটো হ'ল তিনিটাৰ ভাগ। এতিয়া এই তিনিটাৰ ভাগ আমি ইমান টকা পাইছে 4x, গতিকে গোটেইকেইটা যদি আমি যোগ কৰো 4x প্লাছ 6x প্লাছ 7x গোটেইকেইটাই যোগফলটো কিমান টকা, এইখিনি টকা 8364 টকা, 8364 টকা মুঠ। গতিকে এইটো কিমান হব 6×4=17x 8364 ইমান এইটো হল। গতিকে আমি চাওঁ এক্স ইজ ইকুয়েল টু ইয়াতে 17টো এক্সৰ লগত কি হৈছে পূৰণ হৈছে, এইফালে আহিলে কি হব হৰণ হব, এক্স ইজ ইকুয়েল টু 8364 হৰণ 17। এতিয়া আমি হৰণ কৰিম এইটোৰে 8364 হৰণ 17, এইটো কিমান বাৰ যাব 17×5=85, 17×4=68 হল 13×8=5, 7×6=1, 6 কিমান বাৰ যাব 17×10=170, 17×9 যাব 9×7=61, 9×1=9, 9×6=15, গতিকে 34 17×2=34। তাৰমানে এইটো হল 492। এক্সৰ মান কিমান হল, এক্সৰ মান আমি পালো 492। নিশ্চয় বুঝি পাইছা এইখিনি আমি আগতে এনেকুৱা ধৰণৰ অনুপাতৰ অংক কৰি দিছো, আগৰ ভিডিঅ'ত তোমালোকে যদি চোৱা নিশ্চয় পাবা। গতিকে এক্সৰ মান 492। এতিয়া কিমানে জেডে কিমান পাইছে, জেডৰ ভাগটো আমি কিমান ধৰিছিলো 7x, গতিকে জেডৰ ভাগটো কিমান হব, জেডৰ ভাগটো 492 আমি কিহেৰে মাল্টিপ্লাই কৰিম, কিহেৰে পূৰণ কৰিম, 7ৰে পূৰণ কৰিম, 7×14, 7×9=63, 64, 7×4=28, 28×6=34, 34। গতিকে জেডৰ কিমান হব 3444 টকা হব জেডৰ ভাগটো। নিশ্চয় বুজি পাইছা তোমালোকে কি কৰিবা, ভিডিঅটো পজ কৰি ভালকে এইখিনি চাবা, ৰিপিট কৰিবা লাগে, যদি কিবা খেলি মেলি থাকে আমাক কমেন্ট কৰিবা। গতিকে 3444 টকা হব জেডৰ ভাগ। 2017 চনত অহা আন এটা গণিতৰ প্ৰশ্নটো চাওঁ। 23,238,204 17ৰে হৰণ কৰিলে ভাগফল হব, তোমালোকে হৰণ কৰিব জানা, তথাপিতো আমি এইটো এটা হৰণটো কেনেকে কৰে তুমি আকৌ এবাৰ চোৱা। কিমান 238204 কিহেৰে 17ৰে হৰণ কৰিব লাগে, কিমান হব একবাৰ 17, এইটো কিমান হব 23, 23ৰ 7 এইটো 13 হব, 13×7=6,
आठ सतर चार गुण आठषष्टि दुई तो नमाय आनिलो दुई बार जाने सतर से ना जाए गति के बार शून्य बार शून्य बीस आनिल आनिले शून्य तो अनार पद हल सतर एक गुण सतर थे कि दस सत गुण तीन चार गुण नमाय आनिल गति के सतर दुगुण चौत्रिश कि हम आम वन फोर जिरो वन टू हम आम भागफल के भागे सुधी पे गति के तुम लोग हरण अंक भल्के हरण अंक मैं तुम लोग लगे आम जी टेबुल नेवता नेवता खी तुम लोग पूरण जो वियोग पूरण नेवता खी भल्के मन रख लगे दुहजार सन अहर गणित प्रश्न चाह पर्वेक्षण गड़ मान पी कि परवर्ती पर्याय देखा गल से आठषष्टिक भूलक्रमे छियासी उपस्थापन शुद्ध गड़ मान निर्णय कर पर्यवेक्षण मान पर्यवेक्षण मान तुम लोग स्टूडेंटर बीस जन छात्र छात्री कि नम्बर चुना नम्बर ला এনেকে নম্বর লই এনেকে কারবার 90 পাইছে কোনবাই 60 পাইছে বা 60 কোনবাই 45 95 এনেকে বেলেক বেলেক 20 জন স্টুডেন্টৰ পাইছে আৰু এই বিলাকৰ নম্বৰৰ কিমান গড় মান গড়টো কিমান পাইছে 65 এভারেজটো গড়টো জানা তোমালোকে আমাৰ যদি 20 জনৰ হয় গড় আমি কেনেকে উলিয়াও 20 জনৰ নম্বৰ বিলাক যোগ কৰি नम्बर जो करोगफल हरण करण कर गड़े उलिया गड़ मान तो दिया कि पैषष्टि हम मुठ नम्बर कि मुठ नम्बर के उलिया गड़ मान दिया पैषष्टि मुठ नम्बर के पाम मैं बीस जनर मुठ नम्बर कि पैषष्टि বিছেৰে পূৰণ কাৰণ এনেকুৱা কেইটা আছে বিছটা আছে গতিকে মুঠ নম্বৰ হ'ব শূন্য দুই পাঁচ গুণ দহৰ শূন্য দুই ছয় গুণ বাৰকে তেৰশ তেৰশ নম্বৰ হ'ল বিশজন ষ্টুডেণ্টৰ মানে বিছটা পৰ্যবেক্ষণ পৰ্যবেক্ষণৰ শব্দটো নিশ্চয় বুজি পাইছা বিশজন ষ্টুডেণ্টৰ বিশজন ছাত্ৰ ছাত্ৰীৰ এইটো নম্বৰ বুলি ধৰি লোৱা এতিয়া কি হ'ল পৰৱৰ্তী পৰ্যায়ত দেখা গ'ল যে আঠষষ্টি ভুলক্ৰমে ছিয়াশী বুলি উপস্থাপন কৰিছে ছিক্সটি এইট অফ এইটি ছিক্স বুলি লিখে আমাৰ ভুল হ'ব পাৰে কেতিয়াবা লিখোঁতে আমি একে ধৰণৰ আমাৰ চাওঁতে ভুল হ'ব পাৰে গতিকে ভুলটো কি লিখিছে লিখিব লাগিছিল ছিক্সটি এইট লিখিছে এইটি ছিক্স গতিকে মানটো আমাৰ কি হৈ থাকিল বেছি হৈ গ'ল কাৰণ আমি ডাঙৰ সংখ্যা লিখিলোঁ সৰু সংখ্যা লিখিব লাগিছিল চোৱা লিখিব লাগিছিল এইটি ছৰি আমাৰ লিখিব লাগিছিল ছিক্সটি এইট লিখা হল এইটি ছিক্স গতিকে আমি কিমান বেছি লিখিলো আমি এইটো চাওঁ কিমান বেছি লিখিলো গতিকে এইটো চাওঁ ষোল্লৰ আঠ গুণ আঠ এক ওঠৰ বেছিকে লিখা হল গতিকে আমি ওঠৰটো কি কৰিব লাগিব কমাই দিব লাগিব গতিকে আমাক ভুলক্ৰমে এইটি ছিক্সৰ ছিক্সটি এইটৰ ঠাইত এইটি ছিক্স বুলি উপস্থাপন কৰা হয় শুদ্ধ গড় মান গতিকে আমি শুদ্ধ গড় মান উলিয়াবলৈ এই এইটিন টু থাৰ্টিন হাণ্ড্ৰেডৰ পৰা বিয়োগ কৰিব লাগিব নিশ্চয় বুজি পাইছা তেতিয়া আমি আসল মানটো পাম আৰু বেছিকৈ লিখি আছিলো ছিক্সটি এইটৰ ঠাইত এইটি ছিক্স লিখি আছিলো গতিকে বাৰ এইটো দহৰ আঠ গুণ দুই ন আঠ গুণ এক দুই বাৰশ বিৰাশী গতিকে বাৰশ বিৰাশী হল আমাৰ মুঠ পোৱা গড় মান এতিয়া কিমানজন ষ্টুডেণ্ট বা কিমানটা পৰ্যবেক্ষণ বুলি কোৱা হৈছিল বিশটা পৰ্যবেক্ষণ গতিকে বিচাৰে হৰণ তেতিয়াহে আমি কি পাম শুদ্ধ গড় মানটো পাম বিচাৰে নিশ্চয় এইখিনিলৈকে বুজি পাইছা তোমালোকে কি কৰিবা পজ কৰিবা ভিডিঅটো আৰু ভালকে লিখি ল'বা আৰু ৰিপিট কৰিবা লাগে কিবা যদি খোকোজা থাকে আৰু খোকোজা থাকিলে আমাক কমেন্ট কৰিবা আমি যিমান দূৰ সম্ভৱ তোমালোকক প্ৰব্লেমবিলাক চল্ভ কৰিবলৈ যত্ন কৰিম আহা এতিয়া চোৱা বিচাৰে এইটো কি বিশ ছয় গুণ এশ বিশ তোমালোকে নিয়তাবিলাক সেইকাৰণে মনত থাকিব লাগে এশ আঠাইশ আছে গতিকে আঠ বিৰাশী বিশ চাৰি গুণ আশী কিমান থাকিল দুই
গতিকে ইয়াতে কি হব আমাৰ ইয়াতে শেষৰ ফালে কি আছে আমি আগৰ ভিডিঅত দিছিলোঁ ইয়াৰ শেষৰ ফালে এটা দশমিক আহি যাব গতিকে ইয়াত দশমিকটো দিম ইয়াত আমাৰ দশমিক থাকে আমি নিলিখো কিন্তু গতিকে দশমিক দিলোঁ ইয়াতে এটা কি আমি নভাব পাৰোঁ শূন্য এটা ইয়াৰ ফালে শূন্য থাকে আমি দশমিকৰ এইফালে শূন্য লিখিলে তাৰ মানৰ কোনো পৰিৱৰ্তন নহয় গতিকে এইটো শূন্য লিখিছো গতিকে বিশ বিশ হল বিশ এক গুণ বিশ হল এইটো হল 64.1 আমি কিমান বেছি লিখিছো এইটো উলিয়াইছো বেছি লিখাটো আমি কি কৰিছো বাদ দিছো আৰু তাক কিহেৰে যিমানটা পৰ্যবেক্ষণ আছে সিমানেৰে হৰণ কৰি শুদ্ধ গড় মানটো আমি পাইছো আজিলৈ আমি ইমানটা সামৰিছো।